অসম দেখৰ বিখম কথা গৃহস্থলৈ মোবাইল চুৰৰ ফোন মোবাইল লাগে নে নালাগে লাগিব মোবাইল কত দিব মোবাইল 10টা মান বজাত ফোন কৰিব কত দিব আপুনি মোবাইল 10 বজাত ফোন কৰিবা কত দিম কৈ দিম চুৰি হোৱা মোবাইলটো উভতাই নিবলৈ এগৰাকী ছাত্ৰীক চুৰৰ আমন্ত্ৰণ গোলাঘাটৰ ফৰকাটিং মহাবিদ্যালয়ৰ ঘটনা ইয়া যোৱা 14 অক্টোবৰত ছাত্ৰীনিবাসত নিশা চুৰে প্ৰৱেশ কৰি চুৰি কৰিলে এগৰাকী ছাত্ৰীৰ মোবাইল শুনক এগৰাকী ছাত্ৰীৰ মুখেৰেই ঘটনাৰ সবিশেষ তলৰ পৰা বা এজনীয়ে ফোন কৰিছে যে তলত ভণ্টি এজনীৰ মোবাইল হেৰালে বুলি তাৰপিছত আহি চাইছোঁ গোটেই ৰুম চুমো চালোঁ চেক কৰিলোঁ চবতে মোবাইলটো পোৱা নাই তাৰপিছত আমি গ'লোঁ মহালয় খোজকাঢ়িব গ'লোঁ তাৰপিছত আহি ৰাস্তাত মানে 6টামান বজাত সেই নম্বৰটোলৈ ফোন কৰিছোঁ যোনজনী ভণ্টিৰ মোবাইল হেৰাইছে সেই নম্বৰটোলৈ ফোন কৰিছোঁ প্ৰথমে হেল' হেল' বুলি ক'লে কাটি দিলে ছেকেণ্ড টাইম ফোন কৰিছোঁ তেতিয়া আমি পুলিচ ষ্টেচনত আছিলোঁ ফোন কৰাৰ টাইমত হেল' হেল' কৈছোঁ কথা পাতিছে কৈছে মোবাইল লাগে নে কি বুলি 10টা বজাত আহিবা বুলি কৈছে মোবাইল লৈ যাবা তাৰপিছত আমি সুধিছোঁ হোষ্টেললৈ কেলৈ আহিছিলে আমাৰ মোৰ বোলে মোবাইল নিয়াটো উদ্দেশ্য নহয় মোৰ বেলেগ কাম আছিলে বুলি কৈছিলে এই ঘটনাৰ পিছতেই ছাত্ৰীনিবাসত হাহাকাৰ অৱস্থা ছাত্ৰীনিবাসটোত নাই নিৰাপত্তা ৰক্ষী বিকল হৈ আছে CCTV ফলত নিরাপত্তাহীনতাত হোস্টেল এরিলে 15 গৰাকী ছাত্রী কর্তৃপক্ষর আশ্বাসের পিছতো আশ্বস্ত হব পৰা নাই ছাত্রী চকিতে আছে কিন্তু হি মানে মই যেটা গম পালো ই হেৰি করে আহি পেলাই শুই থাকে কিন্তু সিহঁতি নাচকিতার লগত যোগাযোগ নকৰে যিগৰাকী ওয়ার্ডেন আছে তেওঁৰ দায়িত্ব নাচকিতার মাজে মাজে হেৰি কৰি থাকিব লাগে যিবি আছে আছে সেইটো মানে মন্ত্রটো অলপ বেয়া হৈ আছিলে মই আজি ঠিক লগাবলৈ দিছোঁ আজি মানে কালি গুচি গৈছে ছোৱালীকেইজনী মানে এই পূজাৰ কাৰণে গুচি গৈছে এইটো সেইকাৰণে নহয় এতিয়া যিহেতু বন্ধ হ'ব কাইলৈ পৰা সেইকাৰণে গুচি গৈছে সেই ভয়টো অকণ নোখোৱা নহয় খাইছে কিন্তু গাঁৱৰ সাধাৰণ ছোৱালীটো সেইসকলে ভয় খাবলৈ স্বাভাৱিক কথা কিন্তু মোৰ ফালৰ পৰা পূৰা ব্যৱস্থা লোৱা হৈছে ভয় লাগিছে ঘটনাটোৰ কাৰণে ঘটনাটোৰ কাৰণে প্ৰিন্সিপাল ছাৰে CCTV লগাই দিম বুলি কৈছে তাৰপিছত চিকিউৰিটিও দিম বুলি কৈছে নাছিলে চুৰি ফোন অন ৰাখি ছাত্ৰীক আমনি কৰাৰ পিছতো চুৰ ধৰাত ব্যৰ্থ আৰক্ষী ঘটনাৰ এসপ্তাহ পিছত বৃহস্পতিবাৰে জিলা আয়ুক্ত আৰক্ষী অধীক্ষকে মহাবিদ্যালয়খনত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় নাইতো অলৰেডি এই ইছ্যু আমি SPC চাব মোৰ লগতে আহিলে ইয়াত আমি ডিছকাছ কৰিছিলোঁ অ'চি ইয়াতে আছে আমি অলৰেডি তেওঁক কল ডেটা CDR ৰিপৰ্ট এই গোটেইখিনি চেক কৰি ইমিডিয়েটলি একশ্যন ল'বলৈ কৈছিলোঁ আমি এইটো আমি চেক কৰাই দিওঁ মই প্ৰিন্সিপাল চাহাবৰ লগত কথা পাতিছিলোঁ এইটো বেয়া আছে বুলি কৈছে এইটো ঠিক কৰাই দিওঁ নাই এইটো পুলিচ ইনভেষ্টিগেশ্যন তেওঁলোকে কৰি আছে মই জাষ্ট এতিয়া অলপ আগতে ইনফৰ্মেশ্যন পাইছিলোঁ এইবাৰ মই চেক কৰিব লাগে কৰাৰ পিছত মই জনাই দিম আমাৰ মিডিয়া নডেল অফিচাৰ এডিশ্যনেল SP হেডকোৱাৰ্টাৰ তেখেতৰ লগত কথা পাতি ল'ব এই ঘটনাক কেন্দ্ৰ কৰি মহাবিদ্যালয়খনত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশৰ সহযোগত গোলাঘাটৰ পৰা মুস্তাক হুছেইনৰ ৰিপৰ্ট প্ৰতিদিন টাইম